হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলোৱে খবৰ ভাল। মোৰো খবৰ ইমান আজি দিনটো বিশেষ ভাল নহয়। তাৰপৰা আজি মানে মই এতিয়া আছোঁ এই ঘৰৰ পিছফালে, এই ৰাস্তাটো দেখিছে, এইপিনে অকণমান আহি আছোঁ ওলাই পিনি। আকৌ বেছি দূৰ নাযাওঁ, এইকণে যাম আৰু, ইমান দূৰলৈ গৈ নাথাকোঁ যিহেতু পিছপিনে গোটেই হাবি আছে। তাৰপৰা আজি মানে ঘপককৈ ভিডিঅ'টো বনাই দিলোঁ দেই, এতিয়া গধূলি 5টাই বজিলেগৈ, 5টা বজিলে, 6টা বজিব হৈছেগৈ এতিয়া, মানে পোহৰ প্ৰায় কমি আহিছেগৈ। তথাপি মানে ভিডিঅ'টো বনাওঁ বুলি ভাবি পানি আপোনালোকলৈ ভিডিঅ'টো বনাই দিলোঁ। মানে আপাহঁতি কোনোবা কৈ আছিলে যে ডেইলি ভিডিঅ' দিবিচোন বুলি কৈ আছিলে। এনেকৈ মানে ছাপৰ্ট পাই থাকিলে মানে ভিডিঅ'বিলাক বনাবলৈ বহুত ভাল লাগে, সেইকাৰণে ঘপককৈ আজি ভিডিঅ'টো বনাই দিলোঁ। এইকেইদিন ভাবি আছিলোঁ যে কিহৰ ওপৰত ভিডিঅ' দিম, কিহৰ ওপৰত ভিডিঅ' দিম, সেইকাৰণে মানে আজি ঘপককৈ মানে ৰিজন এটা ওলাই গ'ল, সেইকাৰণে ভিডিঅ'টো বনাই দিলোঁ আৰু। আকৌ আজি যিহেতু দিলে মেট্ৰিকৰ ৰিজাল্ট দিলে, সেইকাৰণে ভয় লাগি, মেট্ৰিকৰ ৰিজাল্ট দিলে তাৰপৰা মানে সেইকাৰণে বহুত ভয় লাগি আছিলে। আকৌ ভাবিলোঁ যে মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ লগে লগে মানে বুকুন ধুক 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 কৰিব দিলে, মাওটো একদম ভয়ত ক'বই পৰা নাই আৰু। তাৰপৰা মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ লগে লগে মাইণ্ডত খেলাই গ'ল যে কাইলৈ আমাৰ ৰিজাল্ট দিব, মেট্ৰিকৰ ৰিজাল্ট দিয়া পিছদিনাখনে আমাৰ ৰিজাল্ট দিয়ে, মানে এই আমাৰ মানে ছেকেণ্ড ইয়েৰ ৰিজাল্ট দিয়ে, সেইটো কথা কৈছোঁ দেই। তাৰপৰা যদি কাইলৈ ৰিজাল্ট দিয়ে চেছে আৰু বোলো, মায়ে শুকুৰবাৰে দিনাখন আপাহঁতক ডিগবৈ আপাহঁতৰ ঘৰলৈ গৈছিলে, মানে মাৰ বায়েকৰ ঘৰলৈ। তাৰপৰা দেওবাৰে আহিলে আৰু লগত আপাহঁতি আপাই নিচাই থ'বলৈ আহিলে, কাঠফলা মানে গছ কটা মেচিন এটাও কিনিলে, সেইটো চাবলগীয়া আহিছিলে আপাহঁতে। আপাহঁত মানে আজি ৰাতিপুৱাই গুচি গ'লগৈ, তাকে ভাবি মানে মনলৈ ভাৱ আহিছে যে যদি আপাহঁতে থাকিলেহেঁতেন ৰিজাল্টটো দিয়াতে কেতিয়া কিমান ভাল লাগিলেহেঁতেন ন। তাৰ আমাক মানে কৈ কৈছে আপাহঁতেনো আজিয়ে যাবগৈ পাৰিলে নি বাৰু এতিয়া বোলো, আজি দিনটো থাকি যোৱাহেঁতেন ৰিজাল্টটো চাই খাই যাব পাৰিলেহেঁতেন বুলি। তাৰ মানে আজি 9টা-10টা বজাত আপাহঁতে ওলাই গ'ল আৰু আমি 12টামান বজাত গ'লোগৈ কিবা বজাৰলৈ, মানে ৰিজাল্ট দিব বুলি পেটত ভাণা ভাত সোমাইছে না কিবা সোমাইছে আপাহঁতলৈ বুলি পুৰি চুৰি বনালোঁ, সেইবিলাকো যেনে তেনে এটা গিলিছোঁ আৰু, পেটত যেনে তেনে সোমাইছে। তাৰ পৰা বজাৰলৈ গ'লোগৈ, ৰাস্তাত ভাবি গৈ আছোঁ যে মায়ে ক'লে ঘপকি কোনোবা এটাই যে ছুইচাইড কৰিলে বুলি। মই আচলতে এইটো ছুইচাইড কৰিব নালাগে দেই, পৰীক্ষা তুমি মানে আকৌ এটা পিছতো দিব পাৰিবা, তুমি পৰীক্ষা নহয় জানো, আকৌ যদি এটা জীৱন মানে আকৌ নাহে, গতিকে মানে আত্মহত্যা কৰাটো কিন্তু একদম উচিত নহয়। ভুলতো যাতে কোনোবা যদি মোৰ ভিডিঅ'টো চাই আছে এনেকৈ মানে ৰিজাল্ট দিব বুলি ভাবি মানে হত্যা কৰিম বুলি, কিন্তু এইটো ভুলতো নকৰিব, আপোনালোকে লাগিলে পৰীক্ষা আকৌ দিব, পৰীক্ষা আকৌ দিয়াটো একো ডাঙৰ কথা নহয়, কিন্তু এটা জীৱনটো যে একেবাৰে দান দিয়া কথা সেইটো যে ভাবিবই নালাগে মনত। যি কি নহওক মোৰ ৰিজাল্ট ভাল হওক বা বেয়া হওক, মই কিন্তু কেতিয়াও এনেকুৱা নকৰোঁ, কিয়নো জীৱনটো এবাৰ পাইছোঁ আৰু জীৱনটো ফুল এনজয় এনেকৈ কৰিম, যেনেকৈ পাইছোঁ যেনেকৈ যি হৈ যাব, কিন্তু কেতিয়াও মানে ছুইচাইডৰ কথা নাভাবোঁ। এতিয়া মানে গাটো ইমান ভাল নহয়, মূৰৰ বিষ, মানে খোজকাঢ়ি থাকোঁতে বহুত ভাগৰ লাগিছে, এতিয়া বহি ল'বগৈ লাগিব, নহ'লে নহ'ব আৰু। মেডিকেল যেতিয়া ৰিজাল্ট দিব বুলি কোৱা শুনিলোঁ, লগে লগে বুকুখন ধক ধক কৰিলে, মা ভাগৰ দগ্ধ কৰি আছে, তাৰপৰা মানে ভয়ত মা ভাগৰ গাৰ নোম সিঁয়ৰি উঠিছে। ইমান জলদি যে ৰিজাল্টটো দি দিলে সেইটো কথা মানে ভাবিব পৰা নাছিলোঁ, দিয়া কথা আছিলে ৰিজাল্টটো 30 তাৰিখেহে, ঘপককৈ দি দিলে, কোনেনো জানে যে ইমান জলদি ৰিজাল্টটো দি দিব বুলি। আকৌ আমাৰ এই গাহৰিকেইটা তাৰ আগতে চাই লওক, অকল গাঁৱৰ ওচৰতে ঘূৰিয়ে ফুৰিব, এতিয়া আপুনি ওচৰৰ পৰা গৈছে সি আকৌ পিছে পিছে লাগিয়ে ফুৰে। তাৰপৰা নাহে, এতিয়া গৰুৰ লগত খেলি আছে। বজাৰলৈ মাৰ লগতে গ'লোঁ, তাৰপৰা বাণিজ্য পামৰ তালৈকে গ'লোঁ, মানে কিবা জব ওলাইছে নি বুলি খবৰ ল'বলৈ গ'লোঁ, ইউটিউবত পাই থাকোঁ বহুত জব ওলোৱা, সেইটোকে খবৰ ল'বলৈ বুলি আজি বাণিজ্য পামলৈ গ'লোঁ চিলাপথাৰৰ। তাৰপৰা তাত ক'লে যে SSC আছে, তাৰপৰা বেলেগবিলাক ইমান ওলোৱা নাই, সেইকাৰণে মানে গুচি আহিলোঁ, একো এপ্লাই কৰিবলৈ নহ'লে আৰু। তাৰপৰা সেইকাৰণে ভাবিলোঁ যে পইচাখিনি হাতত থাকিলে এনেই খৰচ হৈ থাকিব, তাৰপৰা সেইকাৰণে মানে কিতাপকে লৈ আহিলোঁ, মানুহে জানেই পইচা হাতত থাকিলে মানে খৰচ হ'বই, এইটো খাটাং, আৰু বিশেষকৈ মোৰ হাতত পইচা নাথাকে ইমান, যেনে তেনে আজিকালি গোটাবলৈ শিকিছোঁ, তথাপি মানে খৰচ হৈ যায় আৰু। তাৰপৰা কিতাপখন কিনি আনিলোঁ, দেখাই দিছোঁ, এয়া হৈছে আসাম পুলিচৰ কিতাপখন লৈ আহিলোঁ। কিতাপখন হেৰি 400 টকা ল'লে, আপোনালোকে এখন পঢ়িব যদিহে মানে জেইল ৱাৰ্ডাৰ কিবা কিবি দিম বুলি ভাবিছে। জেইল ৱাৰ্ডাৰ মোৰ মতে 1 জানুৱাৰী-2 ডিচেম্বৰ এনেকুৱা মানতে মানে ফৰ্ম ফিল আপটো হ'ব দেই, আপোনালোকেও
এপ্লাই কৰিব পাৰে মই লগজনী কৈছো বা তই এপ্লাই কৰি থাকিবি পঢ়ি থাকিবি বুলি মই নিজেই পঢ়োনে নাপাওঁ গ্যারান্টি নাথাকি তাইক কৈছো তই কিতাপখন কিনি লবিচোন আৰু এই কিতাপখন বহুত ভাল বুলি শুনি আছিলোঁ সেইকাৰণে এই কিতাপখন লৈ আহিলোঁ এতিয়া পঢ়িব লাগিব যিমানকেইদিন পাওঁ সিমান চেষ্টা কৰিম মানে কিবা এটা জব পাবৰ কাৰণে মানে আজিকালি জব নাথাকিলেও বিজনেছ কৰিব পাৰি কিন্তু মই বিজনেছটো ইমান মানে ভাল নাপাওঁ দেই সেইকাৰণে মানে চৰকাৰী চাকৰিটো মই বেছি ভাল লাগে কিবা এটা মানে তাত গৌৰৱ সোমাই থাকে যে মই চৰকাৰী চাকৰি কৰিছোঁ সেইটো মানে ক'বলৈ মানে কিবা এটা গৌৰৱ বিজনেছ কৰাসকলৰ কাৰণে সেইটো এটা বেলেগ গৌৰৱ কিন্তু মই বিজনেছটো মই ইমান ভাল নাপাওঁ ভাল পাওঁ মানে ইমানো ভাল নাপাওঁ যিমানটো মানে চৰকাৰী চাকৰিটো ভাল পাওঁ তাত চৰকাৰী চাকৰি দৰমহা কম হ'ব পাৰে কিন্তু মানে তথাপিও চৰকাৰী বুলি ক'লে মানে কিবা মনত গৌৰৱ জাগি উঠে সেইকাৰণে যিমান পাওঁ সিমান ফৰ্ম ফিল আপ কৰি থাকিম তারপরা এপ্লাই করে থাকি মানে পালে পাম আর নেপালে নাই আর চেষ্টার অসাধ্য একু নাই সেখানে মানে চেষ্টা করে থাকিম ভবিষ্যতে যদি কিবা এটা পাও সেটা আপনাদের গম পাবই মই নতুনকে ব্লগ বনাইছো কি হল মানে অনাগত দিনলৈকে মই যিমান পাৰো সিমান বনাই থাকিম আপনাদের সাপোর্ট করব ইমান ভিডিও বনাবলৈ ভালকে বনাব নাজানো যদিও অকমানটো বনাব জানো তার কারণে মানে সাপোর্ট করব বলে আশা থাকিল আকো এতিয়া বেমার যেহেতু মূরর বিষ এতালে ভাল হওয়া নাই তথাপিও আপনার এটা ভিডিও বনাই দিল আর এইখানে দেখিছেনে বুটমাখিনি চুবাই আছো তারপর আকো এইকটা দেখিছেনে ভিস মটনও আনি দিলে কিজানি বা বেমার ভাল পাওয়ে বলে আকো ভিস এটাও আনি দিলে ভিস তো গহি পানি অল্প ভাল পাইছো এতিয়া বুটমাখিনি চুবাই আছো তার মাজতে মানে এই মটনটা খাই লো আর ডিঙিটো মানে পুরা সাফা সাফা লাগে যি কি নহওক আজি ভিডিওটো ইমানো দীঘল কৰি নাথাকো মানে এইটোৱে লাষ্টত কওঁ যে মানে ৰিজাল্ট দিয়া কথা আছিলে যদি এসপ্তাহ আগত জনাব লাগিছিলে ন দেখা আপনি লাপরওয়াহি কা নতিজা অকমান দেরি আগত মানে অলপ দেরি আগত জনায় পানি ঘপকে ৰিজাল্টটো দি দিব নালাগে মোৰ মতে দেই তারপরা কাইলে চাগে আমার দিব বলে ভাবি আছো 31 তারিখে দিলেও দিব আর কাইলে দিলেও দিব রেজাল্ট ভাল হলে হয় সেটে মানে পিছত যাতে কিবা এটা করে খাব পাও নিজে সেটে আজি ভিডিওটো তেন্তে ইমান দেরি করে না থাকো এতিয়া অল্প রাস্তা সস্তা বিলাকো অকমান ফুরি লো মানে ইমান দূরলে ফুরব না যাও পদলি মুখলকে যাম আর তেন্তে আজিলে বিদায় পুনৰ এটা নতুন ভিডিওতে আপোনালোকক আকৌ লগ পাম।